টেনশন আমি বিশেষ লোৱা নাই বা তেনেধৰণৰ হিচাপ নিকাচটো চলিয়ে থাকে। 11টা সমষ্টি, 18 লাখ, 14,000 পোলিং, গতিকে আমি এটা দলৰ কাৰ্যকৰ্তাসকলৰ পৰা বিভিন্ন চৰ্চৰ পৰা যিটো ইনপুট পাইছোঁ, গতিকে গোটেইখিনিৰ পৰা আমি এইটো নিশ্চিত হৈছোঁ যে এটা ব্যাপক ব্যৱধানত দৰং ওদালগুৰি লোকসভা সমষ্টিত আমি নিৰ্বাচিত হোৱাৰ দিশত অগ্ৰসৰ হৈছোঁ। সেইদিনা আমি যিহেতু 4 স্থানত কাউণ্টিং হ'ব, মছলপুৰ, ওদালগুৰি, মঙলদৈ আৰু ৰঙিয়া, গতিকে 11টা সমষ্টিৰ 4টা স্থানত আমি যাম, যাই অলপমান তদাৰকী কৰিব লাগিব আৰু কাৰ্যকৰ্তাসকলক ইতিমধ্যে প্ৰশিক্ষণ ইত্যাদি দিয়া সম্পূৰ্ণ হৈ গ'ল, গতিকে তেওঁলোকৰ যি কাম সেই কামখিনি তেওঁলোকে ঠিকমতে কৰিব। চাওঁ এতিয়া যিহেতু ভাগ্যবন্দী EVMত, কিন্তু এটা কথা স্পষ্ট যে 4 জুন তাৰিখে 4 বজাত 400 পাৰেৰে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আকৌ প্ৰধানমন্ত্ৰী হোৱাৰ দিশত অগ্ৰসৰ হৈছে। মন্দিৰলৈ যাব নেকি? মন্দিৰততো যায়ে থাকোঁ, মন্দিৰটো আমাৰ আস্থা আৰু বিশ্বাসৰ প্ৰতীক, মন্দিৰত আমি সেৱা লওঁ, কৰিয়ে থাকোঁ, সদায় সেৱা কৰোঁ, গতিকে মন্দিৰত যাম, সেৱা কৰিম, গতিকে এইখিনি থাকিব। এইখিনিতো আমাৰ জীৱনত নিৰ্বাচনৰ দিনাও আমি ভগৱানৰ নাম লওঁ, নিৰ্বাচন নহ'লেও নাম লওঁ, সকলো সনাতনীয়ে ভগৱানৰ নাম যেতিয়াই সুবিধা পায় তেতিয়া ল'বই লাগে। কি কৈছে? আমাৰ কোনো উদ্বিগ্নতা নাই, আমাৰ আমি কেতিয়াও উদ্বিগ্নতা নহওঁ, আমি স্থিতপ্ৰজ্ঞ, গতিকে আমাৰ ফলাফল ৰাইজৰ যিটো আশীৰ্বাদ মোদী ডাঙৰীয়াৰ প্ৰতি আছে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰতি আছে, সেই আশীৰ্বাদ নিশ্চিত ৰূপত 4 তাৰিখে গণনাত ইয়াৰ প্ৰতিফলন ঘটিব। চাওঁ এতিয়া আমিতো আন্দাজ কৰিছোঁ 4 লক্ষৰ কম হ'ব নালাগে, 4 লক্ষাধিক ব্যৱধানত দৰং ওদালগুৰি লোকসভা সমষ্টিত আমি জয়লাভ কৰিম। কণ্টেষ্টটো ফাৰ্ষ্টটো আমাৰ অলৰেডি কণ্টেষ্টৰ কথা নাই, ছেকেণ্ড থাৰ্ডৰ মাজত কণ্টেষ্ট আছে, ছেকেণ্ড কোন হ'ব থাৰ্ড কোন হ'ব সেইটোহে কণ্টেষ্ট আছে, বাকী আৰু বেলেগ কণ্টেষ্ট নাই।